আবৃত্তি প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰিলে এগৰাকী হিন্দু ছাত্ৰীয়ে। এতিয়া এই হিন্দু ছাত্ৰীক লৈ দেশজুৰি চৰ্চা চলি আছে। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। কুৰাণ আবৃত্তি প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰি দেশজুৰি চৰ্চাত এগৰাকী কণমানি ছাত্ৰী। কিয়নো কুৰাণ আবৃত্তি প্ৰতিযোগিতাত প্ৰথম স্থান লাভ কৰা ছাত্ৰীগৰাকী হৈছে হিন্দু সম্প্ৰদায়ৰ। কেৰেলাৰ কুজিকুটৰ এগৰাকী চতুৰ্থ শ্ৰেণীৰ ছাত্ৰীয়ে কুৰাণ আবৃত্তি প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰাৰ পিছত চৰ্চালৈ আহিছে। কুজিকুটত অনুষ্ঠিত থুৰান্নুৰ উপজিলা কলা মহোৎসৱত এই সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে এগৰাকী হিন্দু ছাত্ৰীয়ে। এই হিন্দু ছাত্ৰীজনৰ নাম হৈছে পাৰ্বতী। কণমানি পাৰ্বতী চেম্পাৰাথুৰ এল পি স্কুলত অধ্যয়নৰত। এগৰাকী হিন্দু সম্প্ৰদায়ৰ ছোৱালী হোৱা স্বত্তেও সৰলসলীয়াকৈ আৰবী ভাষাত কোৰাণ আবৃত্তি কৰা কণমানি পাৰ্বতীক লৈ এতিয়া সমগ্ৰ দেশজুৰি চৰ্চা চলিছে। পৰৱৰ্তী খবৰটো হৈছে অসমীয়া জাতিৰ বিৰুদ্ধে মন্তব্য কৰি গ্ৰেপ্তাৰ হৈছে এগৰাকী বিজেপি কৰ্মী। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। অসমীয়া জাতিৰ বিৰুদ্ধে মন্তব্য কৰি গ্ৰেপ্তাৰ হুজাইৰ এজন যুৱক। সামাজিক মাধ্যমযোগে বিজেপি নেতা আৰু অসমীয়া জাতিৰ বিৰুদ্ধে অপপ্ৰচাৰ চলাই অহাৰ অভিযোগ যুৱকজনৰ বিৰুদ্ধে। মই আপোনালোকক দেখুৱাইছো সুমন সেনে কি লিখিছে। এটা পোষ্ট লিখাৰ পাছতে গ্ৰেপ্তাৰ কৰিছে সুমন সেনক। সুমন সেনে লিখিছে, এটা বিহাৰীয়ে আহি এক শৰণ দিলে, এটাই কেম্পত মাল খাই পৰি থাকি মোগলক শৰাই দিলে, তামাম গৌৰৱশালী জাতি দে। এইদৰে মন্তব্য কৰাৰ পাছতে ছ'চিয়েল মিডিয়াত এই পোষ্টটো যথেষ্ট ভাইৰেল হোৱাৰ পাছতে এই যুৱকজনক গ্ৰেপ্তাৰ কৰিছে হুজাই আৰক্ষীয়ে। পৰৱৰ্তী খবৰটো হৈছে নামদাঙত খিলঞ্জীয়াক উচ্ছেদৰ বিৰুদ্ধে প্ৰতিবাদ। আৰু প্ৰতিবাদকাৰীসকলে কৈছে, মামা আমাৰ মাটিখিনি নল'ব। এইদৰে উচ্ছেদিত লোকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কাটৰ আহ্বান জনাইছে। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বেনাৰত নামদাঙৰ স্থানীয় বাসিন্দাসকলে সোমবাৰে নামদাঙৰ খিলঞ্জীয়া লোকসকলক উচ্ছেদ কৰাৰ বিৰুদ্ধে ডিব্ৰুগড় উপায়ুক্তৰ কাৰ্যালয়ত প্ৰতিবাদ সাব্যস্ত কৰিছে। নামদাঙৰ পাঁচখন বনগাঁৱৰ 500ৰো অধিক লোকে উচ্ছেদ কৰাৰ প্ৰশাসনৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ দাবী জনাইছে। ডিব্ৰুগড় জিলা প্ৰশাসনে কোনো উচ্ছেদৰ জাননী জাৰি কৰা নাছিল। আমি অসমৰ খিলঞ্জীয়া লোক, তেন্তে চৰকাৰে আমাৰ বিৰুদ্ধে কিয় উচ্ছেদ অভিযান চলাব? এতিয়া জিলা প্ৰশাসনে নামদাং অঞ্চলত গছপুলি ৰোপণ কৰাৰ পৰিকল্পনা কৰিছে। আমি ইয়াত বহু বছৰ ধৰি বাস কৰি আহিছোঁ, কিন্তু এতিয়া চৰকাৰে আমাক বলপূৰ্বক উচ্ছেদ কৰাৰ পৰিকল্পনা কৰিছে। নামদাঙৰ এজন বাসিন্দাই এইদৰে ক্ষোভ ব্যক্ত কৰিছে। খিলঞ্জীয়া লোকৰ চৰকাৰ বুলি দাবী কৰা বিজেপি চৰকাৰে এতিয়া তেওঁলোকক লেঙেৰিৰ নামদাং অঞ্চলৰ পৰা উচ্ছেদ কৰাৰ পৰিকল্পনা কৰিছে। বহু বছৰ ধৰি সেই অঞ্চলত 500ৰো অধিক লোক বাস কৰি আছে। তেনেস্থলত চৰকাৰে তেওঁলোকৰ বিৰুদ্ধে কিয় এনে পদক্ষেপ গ্ৰহণ কৰিছে? ডিব্ৰুগড় জিলা কৃষক মুক্তিৰ সম্পাদক হেমন্ত কোঁৱৰে অভিযোগ উত্থাপন কৰি এইদৰে মন্তব্য কৰিছে। কোঁৱৰে কয়, আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ডিব্ৰুগড় উপায়ুক্তৰ জৰিয়তে বিষয়টো সমাধান কৰিবলৈ আৰু নামদাঙত উচ্ছেদ অভিযান বন্ধ কৰিবলৈ এখন স্মাৰকপত্ৰ দাখিল কৰিছোঁ।